নমস্কার, খবর মহানগর স্টুডিওত মরস্মিতা গোস্বামী। আরম্ভণিতে এক ব্রেকিং নিউজ, ট্রেডিং কেলেঙ্কারিক লৈ মুখ্যমন্ত্রীর মন্তব্য। এস আই টিয়ে তদন্ত করব অনলাইন ট্রেডিং কেলেঙ্কারির, অধিক ধনের কেলেঙ্কারি তদন্ত জড়িত থাকিব সি আই ডি, সরু গোচর তদন্ত সম্ভালিব জেলা আরক্ষী, তদন্ত থাকিব আয়কর বিভাগ আর ইডি, প্রয়োজন হলে সি বি আই লৈ হস্তান্তর হব পারে তদন্তর দায়িত্ব। পুনরায় জানাইছো যে ট্রেডিং কেলেঙ্কারি যি কেলেঙ্কারিগুলো সমগ্র রাজ্যতে বর্তমান চর্চা অব্যাহত আছে, বহুকেইজনক ইতিমধ্যে আটক করা হয়েছে। ট্রেডিং কেলেঙ্কারিক লৈ আজি মুখ্যমন্ত্রী মন্তব্য করেছে। এস আই টিয়ে তদন্ত করব অনলাইন ট্রেডিং কেলেঙ্কারির, অধিক ধনের কেলেঙ্কারি তদন্ত জড়িত থাকিব সি আই ডিও, সরু গোচর তদন্ত সম্ভালিব জেলা আরক্ষী, তদন্ত থাকিব আয়কর বিভাগ আর ইডি, প্রয়োজন হলে সি বি আই লৈ এই সমগ্র তদন্তর দায়িত্ব প্রেরণ করা হব বা হস্তান্তর করা হব। জনতা ভবনের লোকসেবা ভবনত মুখ্যমন্ত্রী আজি সংবাদমেল সম্বোধন করে আর এই সংবাদমেলত অসম চুক্তিক লৈ মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর শর্মায়। তিনিটা ভাগত ভগুয়া হয়েছে অনুমোদনাবলী সমূহ। অসম সরকার আওতাত পরিছে কেইটামান অনুমোদনাবলী। এই অনুমোদনাবলী রাজ্য সরকারে রূপায়ণ করিব পারে। ইয়াৰে সৰয় সংখ্যকে ভাষা আর সংস্কৃতি সম্পর্কীয় কেইটামান অনুমোদন রাজ্য সরকারে রূপায়ণ করিব নোৱাৰে। তার ভিতর অসমীয়ার বাবে 80% আসন সংরক্ষণ, কেবিনেটে 57টা অনুমোদন রূপায়ণের সিদ্ধান্ত গ্রহণ করেছে। তাৰে 52টা রাজ্য সরকারে অকলে রূপায়ণ করব পাৰে। 15 এপ্রিলের পূর্বে এই 52টা অনুমোদন রূপায়ণের লক্ষ্য লৈছে। 5টা অনুমোদন রূপায়ণত কেন্দ্রের সহযোগিতা লাগিব, বাকি 10টা কেবল কেন্দ্রীয় সরকার আওতাত পড়ে। আমি একটা সিদ্ধান্ত লৈছো যে রাজ্য সরকারে অহা 3-4 মাস আমি প্রতি মাহ প্রতি সপ্তাহ ছাত্র সন্থার লগত বহি বহাগ বিহুর আগতে এই 52টা রিকমেন্ডেশন আমি ইমপ্লিমেন্টেশন পর্যায়লৈকে আমি লৈ যাব খুজিছো। এই 52টা রিকমেন্ডেশনের যেটো প্রতিলিপি কমিটির পৰা আমি অ্যাবস্ট্রাক্ট লৈ লৈ বনাই দিছো, এই 52টা রিকমেন্ডেশনের প্রতিলিপি এটা আপোনালোকক আজি আমি সার্কুলেট কৰি দিছো। কারণ বিভিন্নজনে মোক সুধি আছে যে কোন 52টা, এই 52টা রিকমেন্ডেশন আমি আজি আপোনালোকর সন্মুখত রাখিছো। নব এবার এটি আপোনালোকে মোক প্রশ্ন করিব যে কোন কেটা রিকমেন্ডেশন আপোনালোকে পড়া নাই। প্রথম রিকমেন্ডেশন যেটো আমার পর্যায়ত নহব সেইটো হল 80% বিধানসভা, লোকসভা আর পঞ্চায়েতত অসমীয়া লোকৰ বাবে আসন সংরক্ষণ। ইয়াত দুটা অসুবিধা আছে। এটা হল যে বরাক উপত্যকা আর সিক্স শিডিউলর রাইজে এই ক্ষেত্রত কেনেদরে মত পোষণ করে। অহা কেইটামান দিনত আমি তেখেতসকলৰ লগতো কথা পাতি ভারত সরকারৰ লগত আমি আইডার এই অঞ্চলকেইটা বাদ দি, নহলে গোটেই অসম, আর যদি আমি বুঝাবুঝি করব নোৱাৰো কার্বি আলং, ডিমা হাসাও, বিটিআর আর বড়োলেন্ড, এইখিনিক বাদ দি এই রিকমেন্ডেশন খেনি রূপায়ণৰ বাবেও আমি ভারত সরকারৰ লগত সিরিয়াসলি কথা বতৰা পাতিব খুজিছো, যাতে অনাগত কিছু সময়ৰ ভিতৰত ভারত সরকারৰ এক্তিয়াৰত থকাও রিকমেন্ডেশন খেনি আমি যাতে এটা পথলৈ লৈ আহিব পাৰো। ভারত সরকারৰ হৈ মই কথা দিব নোৱাৰো, কিন্তু অসম সরকারে অত্যন্ত গম্ভীরতাৰে সৈতে আৰু ঐকান্তিক ইচ্ছাৰে সৈতে ভারত সরকারৰ লগত থকা বাকি 15টা রিকমেন্ডেশনও, তাৰে 5টাৰ মই আগতে কৈছো যে আধা ষ্টেট আৰু আধা চেণ্টাৰ, কিন্তু যিকেইটা কমপ্লিট চেণ্টাৰৰ হাতত আছে তেনেকুৱা ৰিকমেণ্ডেশ্যন খেনিও যাতে আমি ভাৰত চৰকাৰৰ লগত যোগাযোগ কৰি উপযুক্ত সংবিধান কৰি ইমপ্লিমেণ্ট কৰিব পাৰোঁ, তাৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা চলাম। আমাৰ গোটেই লক্ষ্যটো হ'ল যিকেইটা কঠিন সময় লাগিব সেইকেইটাৰ কাৰণে আমি কৰিব পৰাখিনি পেলাই থ'ব নালাগে। রাজ্য সরকারে মূলত এইবার আমি বহুত দিন এই রিপোর্ট আমি হাত দিয়া নাছিলো, কারণ কঠিন খেনির কথা চিন্তা করি আমার ধারণা হল যে কঠিন খেনির কথা চিন্তা করে থাকুতে
আন 52টা 53টা যিকেটা আমি করিব পারো সেইকেটা আমি নকরাকৈ কিয় থৈ দিও। আৰু সেই দৃষ্টিভঙ্গীৰ পৰা আমি এই প্ৰতিবেদনৰ কোন 52টা দফা আমি ৰূপায়ণ কৰিব খুজিছো তাৰ বিষয়ে আপোনালোকৰ আগত দাঙি ধৰিছো। মই পুনৰবাৰ কৈছো যে ভাষাৰ ক্ষেত্ৰৰ ৰিকমেণ্ডেশ্যন কেটা আমি বৰাক উপত্যকা আৰু ষষ্ঠ অনুসূচী পৰিষদৰ লগত কথা বতৰা পিছতহে সেই অঞ্চলবিলাকত ৰূপায়ণৰ বা ৰূপায়ণ কৰা নকৰাৰ সিদ্ধান্ত ল'ম। গতিকে ভাষা সম্পৰ্কীয় ৰিকমেণ্ডেশ্যনখিনি বৰ্তমান আমি নন ছিক্স শ্বিডিউল আৰু নন বৰাক উপত্যকাত আমি ইমপ্লিমেণ্ট কৰিম, যাতে কোনো কাৰণতে আমাৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি হ'ব নোৱাৰে। আৰু এই গোটেই বিষয়খিনিক লৈ আমি কেনেকৈ ৰূপায়ণ কৰিম আমি ভবা নাই। আমি ইন প্ৰিন্সিপল সিদ্ধান্ত লৈছোঁ যে আমি ৰূপায়ণ কৰিম, কিন্তু ৰূপায়ণ কৰোঁতে আমি ছাত্ৰ সন্থাক বিশ্বাসত লৈ যাতে এটা প্ৰয়োজন হ'লে বিপ্লৱ শৰ্মা কমিশ্যনত সদস্য হৈ থকাসকলৰ লগতো পৰামৰ্শ কৰি এপ্ৰিলৰ 15 তাৰিখৰ আগতে আমি 52টা ৰিকমেণ্ডেশ্যন আমি ইমপ্লিমেণ্ট কৰিম। সন্দৰ্ভতো মুখ্যমন্ত্ৰীৰ মন্তব্য, কেইখনমান জিলা জনসংখ্যাতকৈ আধাৰ অধিক ইস্যু হৈছে, গোৱালপাৰা ধুবুৰীত অধিক আধাৰ ইস্যু হৈছে, আধাৰ লাভ কৰাৰ প্ৰক্ৰিয়াটো অধিক কঠিন হ'ব, আধাৰৰ বাবে পুংখানুপুংখভাৱে বিবেচনা কৰা হ'ব, সন্দেহজনক লোকে আধাৰৰ বাবে আবেদন কৰিছে, আধাৰৰ বাবে NRCত আবেদনৰ নম্বৰ লাগিব, নতুন লোকৰ বাবে আধাৰ পোৱাটো কঠিন হ'ব, এই মন্তব্য মুখ্যমন্ত্ৰীয়ে আজি কৰিছে। আধাৰক লৈ নতুন এটা সমস্যা হৈছে যে অসমৰ বহুকেইখন জিলাত ধুবুৰী গোৱালপাৰা আদিত জনসংখ্যাতকৈ বেছি আধাৰ কাৰ্ড ইস্যু হৈছে। তো জনসংখ্যাত কৰি আধাৰ বেছি ওলাই গৈছে, তাৰমানে কোনে আধাৰ লৈছে? যে ডেফিনেটলি ক'ৰবাত নহয় ক'ৰবাত সন্দেহযুক্ত লোকেও আধাৰ ল'ব সক্ষম হৈছে। অসম চৰকাৰে অহা 10 দিনৰ ভিতৰত এটা আমি নটিফিকেশ্যন ইস্যু কৰিম যে যদি আপুনি অৰিজিনেলি NRCত আবেদন কৰা নাছিল তেতিয়াহ'লে আপুনি অসমত আধাৰ নাপাব। নাম থকা আৰু নথকা পিছৰ কথা, কিন্তু অন্ততঃ আবেদনকাৰী হ'ব লাগিব। তাৰমানে 14ত NRCৰ কাৰণে আমি আবেদন কৰিছিলোঁ, আমাৰ নাম থকা নথকা ই এটা দ্বিতীয় বিতৰ্ক, কিন্তু সেই সময়ত যদি আমি NRC আবেদনেই কৰা নাছিলোঁ নিজৰ নামটো সুমুৱাবৰ কাৰণে, তাৰমানে আমি অসমত নাছিলোৱেই। বুজি পাইছে কথাখিনি? মোৰ আবেদনখন গ্ৰাহ্য হ'ব অগ্ৰাহ্য হ'ব দ্বিতীয় কথা, কিন্তু মই আবেদনেই কৰা নাছিলোঁ, তাৰমানে মই 2014 চনৰ পিছত অসমত আমি প্ৰৱেশ কৰিছোঁ, ই এটা প্ৰাইমা ফেচি ধাৰণা ল'ব পৰা যায়। সেইকাৰণে এতিয়া আমি অসমত আধাৰ কাৰ্ড দিয়া ছিষ্টেমটো, এই 9,55,000 মানুহে আধাৰ কাৰ্ড লৈ যোৱাৰ পিছতেই নতুন মানুহে আধাৰ কাৰ্ড বিচাৰিলে, বিশেষকৈ এডাল্ট পপুলেশ্যনে, যদি 16 বছৰৰ ওপৰ পপুলেশ্যনে আধাৰ কাৰ্ড বিচাৰে তাক আমি খুব পুংখানুপুংখভাৱে আমি বিবেচনা কৰিম। এতিয়াৰ পৰা পোনে পোনে বায়োমেট্রিক দিলে আধাৰ পোৱা ৰাস্তাটো বন্ধ হৈ যাব। চাহ বাগিচাত আমি কিছু আধাৰ দিব বাকী আছে, সেইকাৰণে চাহ বাগিচাৰ লোকৰ কাৰণে এতিয়া আমাৰ এইটো নিৰ্দেশ প্ৰযোজ্য নহ'ব, কিন্তু বাকী জিলাসমূহত প্ৰাপ্তবয়স্ক লোকৰ কাৰণে আমি আধাৰ পোৱাটো অলপ কঠিন আৰু আমি টান কৰিবৰ কাৰণে গৈ আছোঁ। যিসকল জেনুইন মানুহৰ হাতত এতিয়াও আধাৰ নাই তেওঁলোকে আবেদন কৰি লৈ লওক, আমি SOP এখন দিম। কিন্তু অহা 1 তাৰিখৰ পৰা 1 অক্টোবৰৰ পৰা অসমত আধাৰ লাভ কৰাটো এটা কঠিন পৰীক্ষাৰ মাজেৰে যাব লাগিব। মুখ্যমন্ত্ৰীৰ মন্তব্য, SIT তদন্ত কৰিব অনলাইন ট্ৰেডিং কেলেংকাৰী, অধিক ধনৰ কেলেংকাৰী তদন্ত জড়িত থাকিব CID, সৰু গোচৰৰ তদন্ত চম্ভালিব জিলা আৰক্ষীয়ে, তদন্ত থাকিব আয়কৰ বিভাগ আৰু ED, প্ৰয়োজন হলে CBI হস্তান্তৰ হ'ব পাৰে তদন্তৰ দায়িত্ব। অসম আৰক্ষীৰ কোনো অসুবিধা নাই,
তদন্ত করিব। কিন্তু আমি ইডিকো লগত কইছো যে আপনালোকেও আমার তদন্তটো সহযোগিতা করক। গতিকে হ্যাঁ, আমি অসম আরক্ষী ডিজিপি আছে, আমি অলরেডি সিদ্ধান্ত লৈছো যে এটা এসআইটি হব যোনে গোটেই কেসখানি মনিটর করিব, ডাঙর কেসখানি সিআইডিএ করিব, সৰু কেসখানি ডিস্ট্রিক্ট পুলিশের তাত থাকিব, আর ওভারঅল গোটেই মেটারটো ইনকাম ট্যাক্স আর ইডিক দিম। আর এটা সময় যদি প্রয়োজন হয় যে নয় তো সিবিআই কো দিব লাগে, আমি সিবিআই কো দিব পারিম। ইয়াত কোনো আমার ফালৰ পৰা কোনো তাত দাবি করার প্রয়োজন নহয়। এমাহ দেড় মাহৰ পিছত পরিবেশটো চাই যদি আমি ভাবো যে ই এটা বহুত ডাঙৰ জটিল কেস আমার কারণে দিগদার, তেতিয়া আমি তাক সিবিআইক পঠাই দিম। কিন্তু বর্তমান ইতিমধ্যে অসম আরক্ষীয়ে ইডি আর ইনকাম ট্যাক্সক অলরেডি বিশ্বাসত লৈছে। সো আসাম গভর্নমেন্ট ইজ উইলিং টু হ্যান্ড ওভার দ্য কেস ইভেন টু সিবিআই আফটার ইনিশিয়াল হাইলাকান্দির কাটা খালত ভয়াবহ পথ দুর্ঘটনা। অল্টো ইয়ন বাহনের মুখামুখি সংঘর্ষত মৃত্যু হয়েছে চারিজন লোকর। মৃত চারিগী লোক আছিল ইয়ন বাহন, গুরুতরভাবে আহত অল্টোখন থাকা আন তিনজন, আহত আটাইকে শিলচর চিকিৎসা মহাবিদ্যালয় প্রেরণ করা হয়েছে। ঘটনা নিহত হয়েছে বদরপুরের বাসিন্দা বজ্রগোপাল দাস, পত্নী গোপা দাস, রমেন্দ্র নারায়ণ দাস আর গাড়ির চালক অজিত দাস। আর অধিক জানাব আমাক এই সমগ্র ঘটনা সন্দর্ভত রাহুল চক্রবর্তী। রাহুল, ঘটনা সন্দর্ভত অধিক জানিব বিচারিম। হয় অস্মিতা, বোকাকুল পথ দুর্ঘটনা সংঘটিত হয়েছে হাইলাকান্দি জেলার। হাইলাকান্দি জেলা হয়ে যে 23 নং রাষ্ট্রীয় ঘাইপথ গেছে, এই ঘাইপথত কাটাখাল বাইপাস অঞ্চলত এই দুর্ঘটনা সংঘটিত হয়েছে। এটা মারুতি অল্টো আর এটা ইয়ন বাহনের মাঝে মুখোমুখি সংঘর্ষ হয়, আর ইয়ার পিছত রাজপথের উপর তলর পথারত বাগরি পড়ে ইয়ন বাহনটা, আর ইয়ন বাহনত থাকা চারিগী ব্যক্তি তিতাতে চারিগী ব্যক্তি নিহত হয়েছে, যার ভিতর তিনগী একে পরিয়ালর, আর যখন নিহত হয়েছে তেওঁলোকৰ পরিচয় ইতিমধ্যে আমার হাতত আহি পড়েছে। এওঁলোক বদরপুর রেল কলোনির বাসিন্দা, আর তার নাম হয়েছে ব্রজগোপাল দাস, পত্নী গোপা দাস, খোলকালিক রমেন্দ্র নারায়ণ দাস আর গাড়ির চালক অজিত দেবনাথ, এই চারিগী ব্যক্তি নিহত হয়েছে। লগতে অল্টোত যিনিগী যাত্রী আছিল এওঁলোক গুরুতরভাবে আহত হয়েছে, আর আহত সকলক স্থানীয় লোকে উদ্ধার করে শিলচর মেডিকেল কলেজত উন্নত চিকিৎসার ভাবে প্রেরণ করেছে। রশ্মিতা, নিশ্চয় শোকাবহ দুর্ঘটনা, আর আহত সকল অবস্থায় বর্তমান কেনে? হয় বর্তমানে আহত সকল শিলচর চিকিৎসা মহাবিদ্যালয় ভর্তি করা হয়েছে, আর চিকিৎসা চলি আছে, যদিও চিকিৎসকে জানাইছে যে এতিয়া অবস্থা বেশি গুরুত্বপূর্ণ, গুরুতর আহত নয় আর বর্তমান সুস্থ আছে। তীব্র বেগত আছে দুই বাহন, সেইভাবে এই ভয়ঙ্কর দুর্ঘটনাটি সংঘটিত হল। হয় অস্মিতা, এই শিলচরের পর বদরপুর অভিমুখে গিয়ে আছে এই ইয়ন বাহন, আর বদরপুরের পর শিলচর অভিমুখে গিয়ে আসছিল অল্টোটো। স্থানীয় লোকে জানিব দিয়া অনুসরি ইয়ন বাহন কমপক্ষে 120 কিলোমিটার উপর বাহনখনের স্পিড আসে, আর এই দুখন বাহনের তীব্র বেগত আসে, আর এই রং সাইডের পর ইয়ন বাহনখানে প্রথমতে সন্ধিয়ায় অল্টোত, আর সন্ধিয়ায় বাগরি পড়ে তলর খেতে পথারত। অস্মিতা, ধন্যবাদ জানাইছো রাহুল। ইয়ন গাড়ি মানে এনএইচর পর একদম ডাটপটর ডাটির তল মানে গই একদম পানিত পড়লে, আর তাতে চারিজন মানুষ একটু ঢুকালে। এই চারিজনের মানে দুজন, এজন মানে হাজবেন্ড ওয়াইফ আর এজন তখেতর ভায়েক আর একটা ড্রাইভার, এই চারিজনে স্পট ডেট হয়েছে। আর তিনজন গাড়ির তিনজনের মানে কন্ডিশন ভিতর একটা কণমানি ছোৱালী, 5-6 বছরীয় একটা কণমানি ছোৱালী, অবস্থাটা বহুত ক্রিটিক্যাল আছে, অলরেডি SMCHত পঠাওয়া হয়েছে। নগাঁও জেলা আদালতত হাজির করা হল ঢিং কাণ্ডর দুই অভিযুক্ত। দুই অভিযুক্ত জিম্মাত বিচারি আবেদন করেছিল আরক্ষী। দুই অভিযুক্ত তিনদিনের জিম্মাত বিচারি আবেদন আরক্ষীর স্বাস্থ্য পরীক্ষার অন্তত আদালতত হাজির করা হয় দুইকে। 162/24 নম্বরত গোচর রুজু হওয়ার পিছতেই তদন্ত অব্যাহত আছে, আর তারপরেই ইতিমধ্যে দুই অভিযুক্ত আরক্ষী নিজের জিম্মাত বিচারিছে। আর আত্মগোপন করে থাকা দুই অভিযুক্তর কিছু তথ্য আমি জানাব বিচারিছো। ফরিদুলে আত্মগোপন করে আছে হুজাইর মুরাঝারত, পিছত হুজাইরপরা ডিমাপুরলে পলায়ন করেছিল ফরিদুলে।
এজন সংখ্যালঘু নেতাৰ গাড়ী চালকে ডিমাপুৰলৈ নিয়াৰ অভিযোগ উত্থাপন হৈছে। পৰৱৰ্তী সময়ত এই বিষয়ে আৰক্ষীক জনাইছিল সংগঠনটোৱে। গোলাবুদিনে আত্মগোপন কৰি আছিল মৰিগাঁৱৰ লাহৰিঘাটত। দুয়োৰে আত্মসমৰ্পণত ভূমিকা লৈছিল সংখ্যালঘু সংগ্ৰাম পৰিষদে। আত্মসমৰ্পণ কৰিলেও দুয়োকে কঠোৰ শাস্তিৰ দাবী জনাইছে ৰাইজে। ঢিঙৰ তিনিওটা অপৰাধীয়ে চৰকাৰী ভূমি বেদখলেৰে বাস কৰিছিল। বৰভেটি গেজিং ৰিজাৰ্ভৰ ভূমি দখল কৰিছিল তিনিওগৰাকীয়ে। শীঘ্ৰে ঢিঙত উচ্ছেদ অভিযান চলোৱাৰ দাবী উত্থাপন হৈছে। অপৰাধীৰ ঘৰত বুলডোজাৰ চলোৱাৰ দাবী বীৰলাচিত খেনাৰ। স্বপ্ননীল দাসৰ সমৰ্থকৰ বিৰুদ্ধে হাতীগাঁও থানাত গোচৰ। আশ্ৰফুল হক নামৰ এজনে তৰিলে গোচৰ। স্বপ্ননীলৰ ছাত্ৰ আশ্ৰফুলক ভাবুকি দিয়াৰ অভিযোগ উঠিছে। স্বপ্ননীলৰ বিৰুদ্ধেও গোচৰ তৰিছিল আশ্ৰফুলে। প্ৰথমে ৱাছিম আলম নামৰ এজনে দিছিল গোচৰ। ৰহস্যজনকভাৱে ৱাছিমে উঠাই লৈছিল গোচৰটো আৰু ইয়াৰ পিছতে বিপাঙত পৰিছিল মহানগৰ আৰক্ষী। সম্প্ৰতি তিনিদিনৰ আৰক্ষী জিম্মাত আছে স্বপ্ননীল দাস। প্ৰিয়পদ আছে ফনাইলৰ। প্ৰিয়পদ, বৰ্তমান যি গৰাকীয়ে গোচৰ পুনৰ ৰুজু কৰিছে, যিহেতু আশ্ৰফুল স্বপ্ননীলৰ বিৰুদ্ধে পূৰ্বতে গোচৰ তৰিছিল আৰু বৰ্তমান স্বপ্ননীলৰ সমৰ্থকে কেনেধৰণৰ ভাবুকি দিছে আশ্ৰফুলক? হয় ৰশ্মিতা ছাৰ, যেতিয়াৰ পৰা স্বপ্ননীল দাস আৰক্ষীৰ জিম্মাত থকা দেখিবলৈ পোৱা গৈছে, তেতিয়াৰ পৰাই কিন্তু তেওঁৰ সমৰ্থকসকলে বিভিন্ন সময়ত আক্ৰমণাত্মক ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে। যেনেদৰে আমি চাবলৈ যাওঁ, বিভিন্ন সময়ত তেওঁলোকে সাংবাদিকক ভিজুৱেল ল'বৰ পৰা বাধা দিছে বা অন্য ধৰণৰ, যেতিয়া আচলতে থানাত বিভিন্ন ধৰণৰ কথা বতৰা পাতিবলৈ যোৱা বা হয় বা খবৰ খাতি ল'বলৈ যোৱা হয়, তেনে সময়তো বাধা দিয়া দেখিবলৈ পোৱা গৈছে। কিন্তু সমান্তৰালকৈ যিসমূহ আচলতে অভিযোগ তৰিছিলে স্বপ্ননীল দাসৰ বিৰুদ্ধে, যিসকল সমৰ্থক যিসকল বিনিয়োগকাৰী ইতিমধ্যে অভিযোগ তৰিছিলে, তেওঁলোকৰ বিৰুদ্ধে কিন্তু সৰব বা আক্ৰমণাত্মক হোৱা বৰ্তমান দেখিবলৈ পোৱা গৈছে। এজন সমৰ্থক বা এজন বিনিয়োগকাৰী আছিল যে আশ্ৰফুল হক নামৰ যিজন বিনিয়োগকাৰী আছিল, তেওঁ প্ৰায় 17 লাখ টকা এই যি গোটেই প্ৰক্ৰিয়াটো তেওঁ 17 লাখ টকা নষ্ট হৈছিল বা তেওঁ লোকচান হৈছিল বুলি ইতিমধ্যে তেওঁ এখন এজাহাৰ দাখিল কৰিছিল। আৰু তাৰ পাছতে যি আচলতে গুণ্ডা বাহিনী আছে বুলি ক'ব লাগিব, গুণ্ডা বাহিনীয়ে ইতিমধ্যে তেওঁক প্ৰাণে মৰা ভাবুকি প্ৰদান কৰা দেখিবলৈ পোৱা গৈছে। আৰু সেই সন্দৰ্ভতে গোটেই বিষয়টো আওতাত আনিবলৈ তেওঁ ইতিমধ্যে হাতীগাঁও থানাত এখন এজাহাৰ দাখিল কৰা দেখিবলৈ পোৱা গৈছে। আৰু পূৰ্বতে তেওঁ এখন এজাহাৰ দাখিল কৰি থৈছে স্বপ্ননীল দাসৰ যি আচলতে প্ৰক্ৰিয়াটো আছিল, প্ৰক্ৰিয়াটোৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে ইয়াৰ পূৰ্বতে যি আচলতে ৱাছিম আলৰ আব্বাছ নামৰ যিজন যুৱকে এখন এজাহাৰ দাখিল কৰিছিল আৰক্ষীৰ ওচৰত, আৰু কিন্তু পৰৱৰ্তী সময়ত অতি ৰহস্যজনকভাৱে তেওঁ আদালতত আবেদন কৰা দেখিবলৈ পোৱা গৈছে যে সেই যিখন আচলতে তেওঁ এজাহাৰ দাখিল কৰিছিল সেইখন কেছ, যিটো কেছ তেওঁ দিছিল আচলতে, কেছটো উঠাই ল'বৰ বাবে বৰ্তমান সময়ত আদালতত এখন আবেদন পিটিচন ফাইল কৰা দেখিবলৈ পোৱা গৈছে। গতিকে গোটেই কথাখিনি যে তেওঁ যিসমূহ আচলতে সমৰ্থক আছে বা তেওঁ যিসমূহ গুণ্ডা বাহিনী আছে, গুণ্ডা বাহিনীৰ ভয়ত যে একাংশ বৰ্তমান সময়ত যি বিনিয়োগকাৰী আছে, বিনিয়োগকাৰী যে একাংশ ভয়ত পৰিছে বা তেওঁৰ বিৰুদ্ধে মাত মাতিবলৈ বৰ্তমান সময়ত চিন্তিত হৈছে, সেই কথাটো স্পষ্ট হৈ গৈছে। কাৰণ তেওঁ গুণ্ডা বাহিনীয়ে বিভিন্ন সময়ত তেওঁলোকক প্ৰাণে মৰা ভাবুককে ধৰি তেওঁৰ আচলতে পৰিয়ালৰ সদস্য হানি কৰা বিভিন্ন ধৰণৰ শংকাত ভোগা দেখিবলৈ পোৱা গৈছে বা তেওঁলোকক যিসমূহ বিনিয়োগকাৰী আছে তেওঁলোকক ধমকি দিয়া বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। ৰশ্মিতা, ধন্যবাদ। প্ৰিয়ব্ৰত, কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে বিশাল ফুকনক। মাত্ৰ 22 বছৰ বয়সতে ট্ৰেডিঙৰে ঘটিছিল অবগাধ সম্পত্তি। আজি আদালতত হাজিৰ কৰা হৈছিল বিশালক। 6টা দিনৰ জেৰাৰ অন্তত কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে বিশালক। 3 দিনৰ আৰক্ষীৰ জিম্মাতো ৰখা হৈছিল বিশালক। জেৰাত চুমিৰ বিৰুদ্ধে এষাৰো কথা নকলে বিশাল ফুকনে। ধনৰ খৰচৰ বাহিৰে নিদিলে কোনো আন তথ্য, চুমি সম্পৰ্কে কোনো তথ্য উলিয়াব নোৱাৰিলে আৰক্ষীয়ে। চুমি সন্দৰ্ভত এগৰাকী বান্ধৱীক সোধা পোছা কৰিছে আৰক্ষীয়ে। আৰু জেছিম আহমেদ এইখিনি মুহূৰ্তত আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ আছে। জেছিম, কোন এগৰাকী বান্ধৱী? আচলতে বিভিন্ন কাৰণত আচলতে ডিব্ৰুগড় আৰক্ষীয়ে নামসমূহ বা কোন বান্ধৱী সেয়া প্ৰকাশ কৰা নাই, কিন্তু যথেষ্ট সংখ্যক আচলতে বন্ধু বান্ধৱ বা তেনেধৰণৰ নিকট আত্মীয় বা নিকট লোকক, আচলতে চুমি বৰা নিকট লোকক আচলতে আৰক্ষীয়ে সোধা পোছাৰ বাবে আনিছে। এইবোৰ সাধাৰণ সোধা পোছা, আচলতে কি কি তথ্য আৰক্ষীয়ে সংগ্ৰহ কৰিব পাৰে বা কেনেধৰণৰ আচলতে সম্পৰ্কবোৰ আছিল, ক'ত কেনেকৈ কোন গৈছিল কি কৰিছিল, সেই তথ্যবোৰ আচল কাৰণে প্ৰিলিমিনেৰী এক প্ৰকাৰে এই সোধা পোছাৰ কাৰণে মানুহৰ বহুতক মতা হৈছে। তাৰ ভিতৰত এগৰাকী বান্ধৱীও আছে, এগৰাকী খুব ঘনিষ্ঠ পূৰ্বৰ আচলতে বন্ধুও আছে তেওঁ, তেনেধৰণৰ কথাবোৰ আহিছে। অৱশ্যে আৰক্ষীয়ে এই ক্ষেত্ৰত কোনো নাম তথ্য কোনো ধৰণৰ প্ৰকাশ কৰা নাই আৰু প্ৰকাশ কৰিবলৈ দিয়াও নাই।
হয় নিশ্চয়কৈ জসিম, আৰু বৰ্তমান যিহেতু কাৰাগাৰলৈ প্ৰেৰণ কৰা হৈছে জসিম, আৰু আপুনি ইতিমধ্যে কৈছিল যে এটা মিচিকীয়া হাঁহি মাৰিছিল বিশালে যেতিয়া তেওঁক আৰক্ষীৰ জিম্মাৰ পৰা লৈ যোৱা হৈছিল, গতিকে আজিৰ দিনটোত আদালতলৈ যোৱাৰ সময়ছোৱাত তেওঁৰ কোনো পৰিয়ালৰ লোক বা আন কোনো বন্ধুবৰ্গ গৈছিল নেকি বা তেওঁলোকৰ পৰা কিবা জানিব পৰা গৈছে নেকি বিশালৰ বৰ্তমান কেনেধৰণৰ মানসিক স্থিতি? ৰশ্মিতা, এইকেইদিন যিকেইদিনত এই আচলতে বিশালক ছটা দিনকৈ আচলতে ডিব্ৰুগড় সদৰ থানাত ৰখা হ'ল বা বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াৰে আচলতে জেৰা হৈ থাকিলে, বৰ বিশেষ কিন্তু বিশালক লগ কৰিবলৈ মানুহ অহা দেখা নগ'ল। কেইগৰাকীমান আচলতে পৰিয়ালৰ লোক আহিছিলে, তেওঁলোকে আচলতে খুব তেনেকৈ ক্লজলি নাথাকে, কাৰণ আৰু বিশালক বেলেগ এটা আচলতে আৰক্ষীৰ জিম্মাত থয় যিহেতু, আৰু সেইসকল লোক দূৰে দূৰে থাকে, অকণমান সময় থাকে, ইফালে সিফালে আহ যাহ কৰে, তেনেকৈ দুবাৰ তিনিবাৰকৈ আহে। আচলতে চোলা কাপোৰ ইত্যাদি বিষয়বোৰো আছে, কাপোৰ সলাব লাগিব, কিবা এনেধৰণৰ প্ৰসংগবোৰ আছে, সেইবোৰ কাৰণে তেওঁলোকে চোৱা চিতা কৰিছে। কিন্তু বিশালক খুব বেছি ঘনিষ্ঠভাৱে তেওঁলোকৰ পৰিয়ালৰ লোক বিশালৰ ক্ষেত্ৰত অহা দেখা নগ'ল, সেইটো এটা লক্ষণীয় বিষয় আছিলে। আৰু আৰক্ষীয়ে প্ৰকাশ কৰিছে, আৰক্ষীয়ে এক সূত্ৰ প্ৰকাশ কৰিছে যে বিশালৰ মাতৃগৰাকী যথেষ্ট বয়স হৈছে আৰু সেইবাবে আচলতে মাতৃক আচলতে কোনো ধৰণৰ ইনভলভমেণ্টো পোৱা নাই, সেইবাবে মাতৃকো সোধা পোছা কৰা হোৱা নাই, আৰু মাতৃক আমি অহাও তেনেকৈ দেখা নাই সদৰ থানালৈ। অৱশ্যে যদি কোনোবা এটা সময়ত যদি আহিছে সেয়া গম পোৱা নাই, কিন্তু আমি সেইসমূহ তথ্য আচলতে তেনেধৰণৰ তথ্য আচলতে লাভ কৰিবলৈ কোনো সতীৰ্থ সাংবাদিক বা আমি সাংবাদিকসকলে সক্ষম হোৱা নাছিলোঁ আৰু দেখাও যোৱা নাছিলোঁ, যিহেতু আৰক্ষী সূত্ৰ প্ৰকাশ কৰিছে যে তেওঁক ইনভলভমেণ্ট আমি পোৱা নাই। পৰৱৰ্তী পৰ্যায়ত হয়তো সোধা পোছা কৰিব পাৰে, আজিও তেনেকৈ পৰিয়ালৰ লোক বিশেষ বিচাৰৰ ক্ষেত্ৰত দেখা নাযায়, দুই এগৰাকী এগৰাকী মহিলা আৰু দুই এগৰাকী তেনেধৰণৰ লোক আচলতে দেখা যায়, তেওঁলোকৰ পৰিচয় জনা নাযায়, তেওঁলোকে দূৰে দূৰে থাকে, সংবাদ মাধ্যমতো কোনো তথ্য তেওঁলোকে প্ৰকাশ নকৰে। ৰশ্মিতা, ধন্যবাদ জসিম। ছটা দিনো গলি গ'ল, ছটা দিনে চুমি বৰা আৰু তাৰ্কিক বৰাক গ্ৰেপ্তাৰত ব্যৰ্থ হ'ল মহানগৰ আৰক্ষী। চুমি তাৰ্কিকৰ পলায়নৰ ঘটনাই উদঙাই তুলিছে স্মাৰ্ট মহানগৰ আৰক্ষীৰ প্ৰকৃত স্বৰূপ। হঠাৎ ক'ত অন্তৰ্ধান হ'ল চুমি আৰু তাৰ্কিক? গ্ৰেপ্তাৰৰ ভয়ত চুমি বৰা পলাই আছে নে কোনো বিশেষ এটা চক্ৰই ৰক্ষণাবেক্ষণ দিছে চুমি তাৰ্কিকক? ছদিনে চুমি তাৰ্কিকক আৰক্ষীয়ে উত্থাপন কৰিব নোৱাৰাত বহু প্ৰশ্নৰ এতিয়া অৱতাৰণা হৈছে। চুমি তাৰ্কিকৰ সমান্তৰালকৈ পলাতক অৱস্থাত আছে চুমিৰ জ্যেষ্ঠ ভাতৃ ৰাজীৱ বৰাৰ বৌয়েকে জিংকী। ইফালে ডিব্ৰুগড় আৰক্ষীয়ে চুমিৰ পূৰ্বৰ এগৰাকী বিশেষ বন্ধু আৰু প্ৰায়ে লগে ভাগে থকা এগৰাকী বান্ধৱীক থানালৈ মাতি কেইবাবাৰো কৰিছে সোধা পোছা। প্ৰায় দুদিন ধৰি চুমিৰ বিশেষ বন্ধুজনক সোধা পোছা কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। ইয়াৰ মাজতে চুমিৰ লগত ঘনিষ্ঠ কেইবাজনো লোকক থানালৈ মাতি সোধা পোছা কৰিছে ডিব্ৰুগড় আৰক্ষীয়ে। আনহাতে ছটা দিনে ডিব্ৰুগড় আৰক্ষীয়ে কৰা জেৰাত এষাৰো চুমিৰ বিষয়ে নক'লে বিশাল ফুকনে। গ্ৰেপ্তাৰ নহ'লেও পলাতক চুমিৰ বিৰুদ্ধে দিয়া হ'ব চাৰ্জশ্বীট, পলাতক আন অভিযুক্তৰ বিৰুদ্ধে দিয়া হ'ব চাৰ্জশ্বীট, তৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আৰক্ষীৰ তদন্ত অব্যাহত আছে। ট্ৰেডিং কাণ্ডৰ অভিযুক্তৰ টেকনিকেল তথ্য পালেই লোৱা হ'ব ব্যৱস্থা। ট্ৰেডিং কাণ্ডত কোনো লোক সাৰি যাব নোৱাৰে বুলি সকিয়নি ডিজিপিৰ, কাৰো মুখৰ কথাত ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰি বুলিও মন্তব্য আগবঢ়ালে ডিজিপিয়ে। চুমিক বিচাৰি ইতিমধ্যে আৰক্ষীয়ে চমন দিছে, এদিন নহয় এদিন ধৰা পৰিবই বুলি ডিজিপিয়ে মন্তব্য কৰিছে। ইয়াৰ লগতে খবৰ মহানগৰৰ পৰা বিদায় লৈছো, নমস্কাৰ।